নমস্কার, আপনি চাইছে প্রাইম টাইম 18 স্টুডিওত মই গীতাশ্রী। নমস্কার, স্টুডিওত মই অস্মিতা গোস্বামী। এতিয়াও উদ্ধার হওয়া নাই নলাত উঠি যাওয়া কণমানি শিশু। বিশ ঘণ্টাৰ পিছতো নলাত উঠি যোৱা শিশুক উদ্ধাৰ ব্যৰ্থ কামৰূপ মহানগৰ প্ৰশাসন। নুনমাটি বামুনি মৈদামৰ কেইবাটাও স্থানত নলা খান্দি বিচাৰিছে নিখোজ 8 বছৰীয়া অবিনাশ সরকারক। প্ৰশাসনৰ বিৰুদ্ধে হেমাহিৰ অভিযোগ তুলি নিশাৰে পৰা পুত্ৰক বিচাৰি নলাই নলাই নামি অভিযান চলাইছে দুৰ্ভগীয়া পিতৃয়ে। ইফালে ঘটনাৰ 20 ঘণ্টাৰ পিছত ছুপাৰ চাকাৰ সহায়ত নলাৰ পৰা পানী উলিওৱাৰ চেষ্টা চলাব প্ৰশাসনে। পুৱতি নিশালৈ আৰক্ষী তথা এছ ডি আৰ এফে অভিযান চলাই আঁতৰি যোৱাৰ পিছতো বৰষুণৰ মাজতে দুৰ্ভগীয়া পৰিয়ালটোৱে বিভিন্ন স্থানত কণমানিটিক বিচাৰি চলালে অভিযান। চানমাৰী আৰক্ষী থানাত গৈও প্ৰথম অৱস্থাত বিমুখ হৈছিল দুৰ্ভগীয়া পৰিয়ালটো। চানমাৰী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী নথকাৰ অজুহাত দি ঘটনাস্থলীলৈ আৰক্ষীৰ দল নহাৰ অভিযোগ আনিলে কণমানিটিৰ পৰিয়ালে। ঘটনাস্থলী পৰিদৰ্শন কৰি দুৰ্ভগীয়া পৰিয়ালটোক সাক্ষাৎ কৰে সাংসদ বিজুলী কলিতা মেধিয়ে। ঘটনাস্থলী পৰিদৰ্শনৰ সময়ছোৱাতেই সাংসদগৰাকীৰ আগত আৰক্ষী প্ৰশাসন তথা এছ ডি আৰ এফৰ বিৰুদ্ধে কিয় বুজাৰে কণমানি শিশুটিৰ ককাকে। পৰিয়ালটোৰ অভিযোগৰ পিছতে ফোনযোগে জিলা আয়ুক্তক উদ্ধাৰ অভিযান ক্ষিপ্ৰতৰ কৰাৰ নিৰ্দেশ দিছিল সাংসদগৰাকীয়ে। আৰু তাৰ পিছতে বহু পলমকৈ ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষী আৰু এছ ডি আৰ এফে আৰম্ভ কৰে, যদিও দুপৰীয়াৰ ভাগতহে এক্সেভেটৰ সহায়ত নলা খান্দি বোকা নিষ্কাশন কৰি উলিয়াই চলাই উদ্ধাৰ অভিযান। ইতিমধ্যে উদ্ধাৰ অভিযানস্থলীত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লৈছে কামৰূপ মহানগৰ জিলা আয়ুক্তই। বৃহস্পতিবাৰে নিশা প্ৰায় 8 বজাত পিতৃ হৰলাল চৰকাৰ আৰু সম্পৰ্কীয় ভাতৃৰ সৈতে স্কুটিৰে ঘৰলৈ উভতিছিল নুনমাটি ভৱানীপুৰৰ অবিনাশ চৰকাৰ। বৰষুণৰ ফলত জ্যোতিনগৰ গণেশ মন্দিৰৰ সমীপতে ৰাজপথত পিছলি পৰিছিল স্কুটিসহ তিনিওগৰাকী। আৰু সেই সময়ছোৱাতে কাষতে উন্মুক্ত অৱস্থা থকা এটা নলাত পৰি যায় দ্বিতীয় শ্ৰেণীৰ ছাত্ৰগৰাকী। বৰষুণৰ ফলত নলাত অহা পানীৰ ঢলে নিমিষতে উটুৱাই নিয়ে কণমানি ছাত্ৰগৰাকী। মোৰ দুখটো মই বুজি পাওঁ, যেনেকৈ কৈছে নহয় পাপা, মোৰ পাপা কৈ আছে, পাপা কিয় মই বজাব নোৱাৰিলোঁ, মোৰ দুখ মানে বহুত দুখ, কলেজাটো বিষাই আছে জানেনে দাদা, কি কথা পাতিম হওক আপোনাৰ লগত, কলেজা বিষাই আছে মোৰ। হাতখন যেতিয়া ধৰিলোঁ, ধৰিলে পাপা বুলি কৈছে, কোৱাৰ লগে লগে তাক যেতিয়া হাত ধৰিলোঁ তালত মই পৰি গ'লোঁ নালাত, পৰাৰ লগে লগে মই আৰু তাক, সি যেতিয়া পৰি গ'ল মোৰ হাতৰ পৰা, সি খোল খাই গ'ল, খোল খাই লৈ মই আৰু দেখা নাই, 3-4 ফুট দেখা পালোঁ, তাৰপিছত তাক মই দেখা পোৱা নাই। তাৰ লগে লগে মই ভাই ভাই আহি আছোঁ, বৰষুণ দি আছিল, বৰষুণ দি আছিল, পুৰা বৰষুণ দি আছিল, সেইখিনি জেগা অলপ বেয়াও আছিল, তাতে চিলিপ হৈ ৰাস্তাখিনি অলপ পানী আহিছিল, গম নাপায় ইমান। কোন কোন আছিল আপোনালোক? মই, মোৰ ভতিজা আৰু ল'ৰা, তাই সেয়া খুৱাই চুৱাই সেনেকৈ ধুনীয়াকৈ লৈ গৈছোঁ আৰু। বৰষুণ পৰি আছে, এইফালে ৰাস্তাটো জাম আছে, সেইফালেদি গৈছোঁ, এইফালে এটাই ৰাস্তা অহা যোৱা কৰিব দিয়ে, মই ইমান জামত কোন এইফালে দিওঁ, সেইফালেদি গুচি যাওঁ ঘৰত, সেনেকৈ ভাবিছোঁ। দোকানতে থাকে, কেতিয়াবা দেউতাকে থাকে, সি নাথাকে, সি কালি মানে আজি পৰীক্ষা হৈ গৈছে, কালি পৰীক্ষা হৈ গৈছে, আজি মানে স্কুল যোৱাৰ কথা নাছিল, দেউতাকৰ লগত থকাৰ কথা আছিল আজি। এতিয়া প্ৰশাসনৰ তৎপৰতা আমি দেখা নাই, অভিযান চলাই আছে, আমি নিজাই কৰি আছো, নিজাকৈ এতিয়ালৈ প্ৰশাসনৰ মই একো সুবিধা বা হেৰি পোৱা নাই। নিশাই জনোৱা হৈছিল, নিশা কোনোবা লোক উপস্থিত হৈছিল? নিশা সকলোবোৰ আহিছিলে, ৰাতিপুৱা চানমাৰী থানাত গ'লোঁ, তেওঁ অ' চি ছাৰৰ নাম্বাৰটো লৈ আহিছিলোঁ, ফোন কৰিছোঁ কিন্তু ফোন ৰিচিভ কৰা নাই, চাৰিবাৰমানে ফোন কৰিছোঁ, তেওঁ ফোন ৰিচিভ কৰা নাই, লগেই পোৱা নাই, নাই পোৱা। তাতে গৈছিলোঁ, দেওবাৰে তেতিয়া লগ পাইছিলোঁ। যিহেতুকে এখন গুৱাহাটী মহানগৰ, এই মহানগৰখনত যদি এনেকুৱা অৱস্থা, আৰু গাঁৱে ভূঞে অৱস্থা কেনেকুৱা হ'ব? আমি কওঁ যে অভিজাত মহানগৰ, অভিজাত মহানগৰ, এনেকুৱা মহানগৰ যদি আজি মানুহৰ জীৱনৰ কোনো এটা সৰু সামান্যতম মূল্য নাই, তেতিয়াহ'লে বিশ্বাস মানে বিশ্বাসেই নাই। কালি বৰষুণ আহিছে, তাৰপিছত মানুহটো ভাল মানুহ, ল'ৰাটো স্কুটাৰত উঠি আহিছে, তাৰপিছত এতিয়া হয়তো নিখোজ, নিখোজ মানেতো আমিতো 100% চিউৰ ডেড বডি হ'ল। 2 ঘণ্টাৰ পৰা মই ইয়াতে আছো, হু আৰ ইউ টু চে এভৰিথিং, মই কৈছোঁ মই ইয়াৰে বাসিন্দা হওঁ, এইখিনিৰ বাসিন্দা হওঁ, ৰাতিপুৱাৰ পৰা দেখি আছো বাপেকটোৱে নামি কাম কৰি আছে, হোৱাট ইউ হেভ ডান এইবুলি কৈছো, একবাৰ পাপা বুলি কৈ ওলাই গৈছো, মোৰ বাচ্চাটো মোক লাগে, মোক বাচ্চা মোক লাগে, বাপেকৰ মাকৰে চলি গৈছিল, চৰকাৰো যোৱা নাই, কিন্তু চৰকাৰে কাম কৰি আছে, সেইবিলাকতো মানুহ লাগি আছে, তাৰে মানুহ আনি সিহঁতে লগাই দিব পাৰে, ৰাতিপুৱাৰ পৰা অকলে বাপেকটো মৰি আছে,
বাপেক পুতেকৰ লগত যদি বাপেক মৰি যায় কোনবা আনি দিব বাপেক না শুনক বাপেকজনক আপুনি নামিব নিদিব কেও যদি হার্ট ফেল কৰি দিয়ে কেও সক কেও পানী নামি আছে রিকুয়েস্ট কৰি হয় কি আহিছে বাপেকজনক তার নামিব নিদিব এই নিদিব আপোনালোকৰ ম্যান পাওয়ার ইউজ কৰক প্লিজ আপোনালোকৰ আমাৰ ম্যান পাওয়ার আছে গুটে ইটু সাইড চেক কৰক রাইট কৰক ওকে এতিয়া ইটু সাইড চেক কৰিব দিয়ক আমি হেতুৱে বিচাৰিছো স্যার আপুনি আপোনালোকৰ ম্যান পাওয়ার ইউজ কৰক কেও কি ইউজ কৰিব নালাগে তেও কাপলে উঠাই নক আই গিভ হিম মেডিকেল সাপোর্ট কমটো এনেকুৱা লাগিছে যে জলদি বিচাৰি পালে আমাৰ ভাল লাগে সৰু বাচ্চা এজন মাতৃয়ে বুজি পায় যে বাচ্চা এজন হেৰালে কেনেকুৱা লাগে ময়ো ভুক্তভোগী তেনেকুৱাই ময়ো লৰা মোৰ হেৰাইছোঁ আৰু এইখিনি মুহূৰ্তত আমাৰ সতীৰ্থ ভাস্কৰ বৰ্তমান ঘটনাস্থলীত উপস্থিত আছে ভাস্কৰ সন্ধিয়া নামি আহিছে এই মুহূৰ্তত কি পৰ্যায়ত আছে উদ্ধাৰ অভিযান হয় নিশ্চয় ক'ব লাগিব যিহেতু বিশ ঘণ্টা উকলি গৈছে প্ৰায় 20 ঘণ্টা পিছতে বৰ্তমানলৈকে ব্যৰ্থ হৈ পৰিছে প্ৰশাসন প্ৰশাসন বা গুৱাহাটী পৌৰ নিগম লগতে এন ডি এছ ডি এফ বৰ্তমান মুহূৰ্তত মোৰ সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিম কিন্তু যিসমূহ স্লিপ আছে বা যিসমূহ নলা আছে নলাসমূহত ইতিমধ্যে জে চি বিয়ে খান্দি ইতিমধ্যে তেওঁলোকে এবাৰ পৰ্যবেক্ষণ কৰিলে তাৰপিছত পুনৰবাৰ তেওঁলোকে যিসমূহ নলা আছে ওপৰৰ নলাসমূহৰ যি ঢাকনি আছে ঢাকনিসমূহ এনেদৰে পুনৰবাৰ তেওঁলোকে ভঙা দেখিবলৈ পোৱা গৈছে হয়তো ইয়াৰ তলত থাকিব পাৰে নেকি তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে আমি ইতিমধ্যে দেখাই আহিছোঁ মোৰ সতীৰ্থসকলে পূৰ্বৰ পৰা দেখাই আহিছে ইতিমধ্যে 12-20 ঘণ্টা উকলি গৈছে 20 ঘণ্টা উকলি যোৱাৰ পিছতো কিন্তু সন্দেহ উলিয়াব পৰা নাই অবিনাশৰ এনেদৰে পুনৰবাৰ তেওঁলোকে নলাৰ যিসমূহ ঢাকনি আছে ঢাকনসমূহ তেওঁলোকে খুলিছে আমি আন আন যিসকল ব্যক্তি আছে তেওঁলোকৰ সৈতে কথা পাতিম বা কেনেকুৱা ধৰণে আৰু যি প্ৰশাসন আছে প্ৰশাসনৰ লগতো কথা পাতিব যত্নকৰে পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব ইতিমধ্যে আমি কৈছোঁৱেই যে নিশা পৰ্যন্ত তেওঁলোকে উৰে নিশা পৰ্যন্ত যেতিয়ালৈকে অবিনাশক বিচাৰি উলিয়াব নোৱাৰে তেতিয়ালৈকে চুপাৰ চাকাৰ ব্যৱহাৰ কৰাৰ কথা আছিলে ভাস্কৰ হয় নিশ্চয়কৈ গীতা চুপাৰ চাকাৰ কথা কৈছিল তেওঁলোকে চুপাৰ চাকাৰ অনাৰ কথা কৈছিল কিন্তু চুপাৰ চাকাৰ অনাৰ কথা কোৱাৰো 1 ঘণ্টা উকলি গ'ল 1.5 ঘণ্টা উকলি গ'ল কিন্তু এতিয়ালৈকে সেই চুপাৰ চাকাৰ আহি নাপালে চুপাৰ চাকাৰ নামত মই দেখুৱাবলৈ অনুৰোধ কৰিম সতীৰ্থই যদি দেখুৱায় এটা পানী সিঁচা মেচিন তেওঁলোকে আনিছে আৰু পানী সিঁচা মেচিনটো বৰ্তমানলৈকে তেওঁলোকে চালিত কৰিব পৰা হোৱা নাই কিন্তু তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে যে তেওঁলোকে এটা পানী সিঁচা মেচিন আনি যিসমূহ নলা আছে নলাসমূহৰ পানীখিনি তেওঁলোকে সিঁচিব আৰু পানী সিঁচাৰ পিছতে হয়তো অবিনাশক উদ্ধাৰ তেওঁলোকে কৰিব পাৰিব বুলি তেওঁলোকে বিশ্বাস কৰিছে বা তেওঁলোকে সেইটো আশ্বাসতে তেওঁলোকে এনেদৰে পানী সিঁচা মেচিনটো আনিছে মোক সতীৰ্থই দেখুৱাইছে এইদৰে পানী সিঁচা মেচিনটো কেমেৰা সন্মুখত বৰ্তমান তেওঁলোকে অন কৰিছে তাৰ পূৰ্বত কিন্তু দেখা পোৱা নগ'ল যে তেওঁলোকে এই পানী সিঁচা মেচিনটো মাত্ৰ এটা পুতলা স্বৰূপ হিচাপে তেওঁলোকে সজাই থৈছিল কিছু সময় পূৰ্বে আহি পোৱা মেচিনটো কিন্তু তেওঁলোকে সজাই থৈছিল তেওঁলোকে এনেদৰে বিভিন্ন বস্তুসমূহ তেওঁলোকে ব্যৱহাৰৰ কথা কয় কিন্তু বৰ্তমানলৈকে তেওঁলোকে কোনো বস্তু ব্যৱহাৰ কৰা পৰিলক্ষিত হোৱা নাছিল কিন্তু এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে তেওঁলোকে পানী সিঁচা মেচিনটো অন কৰিছে হয়তো এই পানী সিঁচা মেচিনটোৱে যদি উলিয়াব পাৰে তেতিয়াহ'লে উলিয়াব পাৰিব এই অবিনাশৰ যি নিখোজ হোৱা অবিনাশক হয়তো তেওঁলোকে বিচাৰি উলিয়াব পাৰিব মোৰ সতীৰ্থক পুনৰবাৰ দেখুৱাবলৈ অনুৰোধ কৰিছোঁ এনেদৰে তেওঁলোকে বৰ্তমানেও যি এই ঢাকনিসমূহ আছে ঢাকনিসমূহ ভঙাৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে বৰ্তমানেও সেই ঢাকনিসমূহ তেওঁলোকে ভাঙি আছে আমি মেয়ৰ আছে মেয়ৰৰ সৈতে কথা পাতি মেয়ৰৰ পৰা পুনৰবাৰ জানিবলৈ যত্ন কৰিম যিহেতু চুপাৰ চাকাৰ কথা কৈছিল চুপাৰ চাকাৰ কিমান সময়ত আহি পাব বা কেনেদৰে তেওঁলোকে পুনৰ কামসমূহ আৰম্ভ কৰিব ইতিমধ্যে তেওঁলোকে যি যি ব্যৱস্থা গ্ৰহণ কৰিছে সকলোবিলাক কথা আমি তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম আমাৰ সৈতে মেয়ৰ আছে দাদা আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু চুপাৰ চাকাৰৰ কথা কৈছিল বৰ্তমানলৈকে চুপাৰ চাকাৰ আহি পোৱা নাই বহুত জাম আছে মানুহ আহিব পৰা নাই আমাৰ এই চানমাৰীৰ ওচৰতে আমাৰ চুপাৰ চাকাৰ আহি আছে আৰু আমাৰ পাম্প আমি লগাই দিছোঁ ইয়াতে পাম্পেদি পানী লৈছে চুপাৰ চাকাৰে বোকা উঠাব আৰু পাম্পেৰে আমি আজিৰ দিনটোৰ ভিতৰত উঠাৰ অভিযান সম্ভৱ হ'বনে ক্লিয়াৰ হৈ যাব হয় নিশ্চয়কৈ আমি তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম আমি প্ৰশাসনৰ পৰা যিখিনি কৰিব লগা আছে এছ ডি আৰ এফ আমাৰ এন ডি আৰ এফ যিমান আছে গোটেইখিনি কৰি আছে তেওঁলোকৰ এটা সীমা এটা আছে কৰাৰ পিছত আৰু যিহেতু পৰিয়ালৰ লোকে দেখাই দিছে ইয়াতে আছে ইয়াতে আছে ইয়াতে আছে তেওঁলোকৰ কথা চিন্তা কৰি আমি লগাইছোঁ আৰু যদি ইয়াতে এদিন নহয় তেনেহ'লে আমি পৰৱৰ্তী সময়ত প্ৰশাসন পুলিচ বহি পেলাই যিখিনি কৰিব লগা আছে সেইখিনি কাম কৰিব লাগে যিহেতু মুখ্য নলাটো মুখ্য নলাটো বিভিন্ন ঠাইদি পাৰ হৈ গৈছে আমি তেওঁক সেইটো বিষয়গতো সুধিবলৈ যত্ন কৰিম যিহেতু যি মুখ্য নলা আছিল জ্যোতিনগৰৰ পৰা দুটা নলা পাৰ হৈ আহিছিল আৰু সেই নলা দুটা ভাগত বিভক্ত হৈ আহিছিল এটা এই বামুণি মৈদামৰ ফালেদি আনটো যি আছে হাতীগড় হাতীগড়ৰ ফালেদি পাৰ হৈ গৈছিল তাতে দুটাকৈ নলা পাৰ হৈ গৈছে ডিভাইডাৰ হৈ গৈছে এইটো আপোনালোকে এইটো নলাত যদি আজি উদ্ধাৰ কৰিবলৈ সক্ষম নহয় পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণে ব্যৱস্থা আপোনালোকে গ্ৰহণ কৰিব বা কি কি ব্যৱস্থা আপোনালোকে গ্ৰহণ কৰিব ইয়াৰ পিছত আমাৰ জিলা প্ৰশাসন আৰু পুলিচ প্ৰশাসন বহি আৰু আমাৰ গুৱাহাটী পৌৰ নিগম পি ডব্লিউ ডি বহি পেলাই তাক আলোচনা কৰি কেনেধৰণৰ ক'ত বিচাৰিলে কি হয় সেই চোৱা চিতা কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব ঠিক আছে
নিশ্চয়কৈ আমি তেওঁৰপৰা আৰু আন আন বিষয়সমূহ পৰৱৰ্তী সময়ত জানিবলৈ যত্ন কৰিম। তেওঁ ইতিমধ্যে মন্তব্য কৰিছিল যে তেওঁ যেতিয়ালৈকে বিচাৰি নাপায় তেতিয়ালৈকে তেওঁ ইয়াত থকাৰ আশ্বাস দিছিল। আমি পৰৱৰ্তী সময়ত দেখাইছিলোঁ বা পূৰ্বতে আমি দেখাইছিলোঁ যে তেওঁ ইয়াত থকাৰ আশ্বাস দিছিল। যেতিয়ালৈকে অবিনাশক বিচাৰি পোৱা নাযায় বা নিখোজ অবিনাশক যেতিয়ালৈকে বিচাৰি নাপায় তেতিয়ালৈকে তেওঁ ইয়াত থাকিব। আৰু এটা কথা কৈছিল যে উৰেনিশা পৰ্যন্ত যি অভিযান আছে উৰেনিশা পৰ্যন্ত চলিব। আমি যদি আৰু আগুৱাই যাবলৈ যত্ন কৰোঁ আমি সতীৰ্থ দেখুৱাবলৈ অনুৰোধ কৰিম। যদি আমি আগুৱাই যাওঁ তেতিয়াহ'লে দেখা পোৱা যাব যে যিখন জে চি বি আনিছিল গুৱাহাটী মিউনিচিপালিটিয়ে যিখন জে চি বি আনিছিল সেই জে চি বিৰ সহায়ত কিন্তু এনেদৰে দেখা পোৱা গ'ল যে তেওঁলোকে বিভিন্ন ধৰণৰ শ্লেপসমূহ যিসমূহ আছে শ্লেপসমূহ আঁতৰাই তেওঁলোকে ৰাস্তালৈ আনিলে। ৰাস্তাৰ পৰা যি ড্ৰেইনৰ নলাসমূহৰ পৰা জাবৰসমূহ তেওঁলোকে ওপৰলৈ উঠালে কিন্তু তাত তেওঁলোক সফল নহ'ল। বৰ্তমানেও যিহেতু যথেষ্ট তেওঁলোকে কষ্ট কৰি আছে বা তেওঁলোকে অভিযান অব্যাহত ৰাখিছে কিমান সময় ধৰিতো তেওঁলোক সফল হয় বা এই অভিযান ছাকচেছ হয় নে নহয় আজিৰ দিনটোৰ ভিতৰত সফল হয় নে নহয় তাক লৈ এটা বৃহৎ প্ৰশ্ন উঠিছে। কিন্তু তেওঁলোকে ইতিমধ্যে আশ্বাস দিছে যে তেওঁলোকে আজিৰ দিনটোৰ ভিতৰত তেওঁক বিচাৰি উলিয়াব বা অবিনাশক নিখোজ অবিনাশক বিচাৰি উলিয়াব তেওঁলোকে প্ৰতিশ্ৰুতি দিছে। উৰেনিশা হয়তো তেওঁলোকে এই অভিযান অব্যাহত ৰাখিব। আমি যদি আগলৈ আৰু চাওঁ তেতিয়াহ'লে দেখা পাম যে তেওঁলোকে অনা যিখন জে চি বি আছিল জে চি বিখনে কিন্তু যিহেতু ভাস্কৰ এতিয়া বতৰ খুব ভাল নহয় যিকোনো মুহূৰ্তত বৰষুণ দিয়েই আছে তেনেকুৱা এটা পৰিৱেশ অৰ্থাৎ বৰষুণ যদি এজাক আহি যায় এই উদ্ধাৰ অভিযানত কিন্তু আৰু প্ৰত্যাহ্বান আহি পৰিব। এনেই তেওঁলোকে বৰ বিশেষ অগ্ৰগতি তেওঁলোকে লাভ কৰাই নাই। হয় নিশ্চয়কৈ গীতাশ্ৰী, মই পুনৰবাৰ কৈছোঁ যে 20 ঘণ্টা উকলি গ'ল। 20 ঘণ্টা উকলি যোৱাৰলৈকে কিন্তু তেওঁলোকে বৰ্তমানে সফল হোৱা নাই। আৰু তেওঁলোকে আৰু এটা যদি কথা কওঁ মাজতে তেওঁলোকে দুপৰীয়া সময়ত তেওঁলোকে আহাৰ গ্ৰহণৰ বাবে গৈছিল তেতিয়া এই উদ্ধাৰ অভিযান স্থগিত আছিল। তাৰপিছত এতিয়া সন্ধিয়া নামি আহিছে লগে লগে এয়া 6:15 হৈ গ'ল, 6:15 ইতিমধ্যে পাৰ হ'ল, আন্ধাৰ নামি আহিছে। আৰু এই আন্ধাৰ নামাৰ পিছত হয়তো এই অভিযান তেওঁলোকে অভিযান অব্যাহত ৰাখিব নোৱাৰিব কাৰণ আন্ধাৰ তেওঁলোকে বিচৰাত যথেষ্ট অসুবিধা হ'ব বা যিসমূহ লাইট তেওঁলোকে ব্যৱহাৰ কৰিব সেইসমূহৰ ক্ষেত্ৰতো কিন্তু যথেষ্ট অসুবিধাৰ সৃষ্টি হ'ব। ইতিমধ্যে কৈছে যে মিগেন সৈনেদেৱে ইতিমধ্যে কৈছে তেওঁ এই ছুপাৰ চাকাৰ আহি থকাৰ কথা কৈছে, যথেষ্ট জামৰ কথা কৈছে ৰাস্তাত। কিন্তু সেই ছুপাৰ চাকাৰখন কেতিয়া আহি ঘটনাস্থলীত বা উদ্ধাৰস্থলীত উপস্থিত হ'ব হয় তাক লৈ এটা কিন্তু বৃহৎ প্ৰশ্ন। যদিহে সন্ধিয়া দেখুৱাই থাকিব। অজয় বৰ্মন আমাৰ আন এগৰাকী সাংবাদিক, তেওঁ ঘটনাস্থলীত উপস্থিত আছে। অজয়, আমি আপোনাৰ পৰা জানিব বিচাৰিছো এই মুহূৰ্তৰ কি কি তথ্য আপুনি লাভ কৰিছে যিহেতু ছুপাৰ চাকাৰ কিছু সময় পিছতে আহিব আৰু পুনৰ উদ্ধাৰ অভিযান আৰম্ভ হ'ব। শুনিছোঁ আজি পুৱাৰে ভাগৰ পৰাই যি 8 বছৰীয়া যি কণমানি শিশুটি যি যোৱাকালি যি কৃত্ৰিম বানত তেওঁ পৰি গৈছিল আৰু উন্মুক্ত নলত পৰি কিনে তেওঁ নিৰুদ্দেশ হৈ আছে। আৰু এই মুহূৰ্ততে যোৱাকালি নিশাও তেওঁলোকে অভিযানকাৰী দলে অভিযান চলাইছিল আৰু সামন্তলকৈ আজি পুৱাৰ ভাগৰে পৰাই এছ ডি আৰ এফ বাহিনীয়ে আৰক্ষীয়ে অভিযান চলাইছিল। আৰু ক'ব লাগিব যে দুখ লগা দৃশ্য বুলি ক'ব লাগিব, তেওঁৰ পিতৃ মাতৃ সামন্তলকে অভিযান চলাইছিল আৰু এই দৃশ্য মই দেখুৱাইছোঁ এই নলটোতে পৰিছিল আৰু উন্মুক্ত নলা আজি আমি কথা কৈ আছোঁ পুৱাৰে ভাগৰ পৰা যে বিভাগসমূহে কিন্তু নলাসমূহ বা বিভিন্ন স্থানত কিন্তু এনেদৰে অকল ৰাজপথতে নহয় এনেকুৱা নলাসমূহ এনেদৰে তেওঁলোকে উন্মুক্তভাৱে পৰিছিল। আৰু যিহেতুকে এজাক বৰষুণতে গুৱাহাটী মহানগৰীত কৃত্ৰিম বানৰ সৃষ্টি হয়, কৃত্ৰিম বানৰ ফলত সাগৰতিক পৰিৱেশ হয়, কি পথ কি উপপথ সকলো চিনিব নোৱাৰা হয়। আৰু ঠিক সেনেকুৱা ঘটনাকে কালি নিশা 9:00 বজাত ঘটিছিল যে পিতৃৰ লগত তেওঁৰ পুত্ৰ আহিছিল আৰু এনেদৰে তেওঁলোকে স্কুটিৰ পৰা পৰি গৈছিল। পৰি যায় কিনে এই নলাটোতে বিশেষ এটা স্থানত এই নলাটোৰে কোনো এটা স্থানত তেওঁলোকে পৰি গৈছিল আৰু পুত্ৰ পিতৃৰ লগতে পুত্ৰ নিৰুদ্দেশ হৈছিল এই নলাতে। আৰু আজি পুৱাৰে ভাগৰ পৰা এছ ডি আৰ এফ দলে অভিযান চলাইছিল সামন্তলকৈ, আজি চানমাৰী আৰক্ষী উপস্থিত হৈছে অভিযান চলাইছিল কিন্তু এই মুহূৰ্তলৈকেও কিন্তু কোনো সন্ধান উলিয়াব পৰা নাই অবিনাশ চৰকাৰ নামৰ 8 বছৰীয়া কণমানিটিৰ। আৰু এটা কথা উল্লেখ কৰিবলগীয়া ইয়াতে যে যি সাংসদগৰাকী আহি উপস্থিত হৈছিল, মেয়ৰগৰাকী আহি উপস্থিত হৈছিল, তেওঁলোকে যি ডি চিগৰাকীও আহিছিল, কিন্তু যদিও বহু বিষয়া উচ্চপদস্থ বিষয়া আহিছিল বা লোক আহিছিল বা এছ ডি আৰ এফ বাহিনী অভিযান চলাই আছে কিন্তু এই মুহূৰ্তলৈকে সেই 8 বছৰীয়া কণমানিটিৰ কোনো সন্ধান উলিয়াব পৰা হোৱা নাই। গীতাশ্ৰী নিশ্চয় ধন্যবাদ জনাইছোঁ আমি অজয় বৰ্মন আৰু ভাস্কৰ দুয়োগৰাকীয়ে ইতিমধ্যে দেখুৱাইছে যে কোনো ধৰণৰ উদ্ধাৰ অভিযানৰ কিন্তু সফলতাৰ মুখ এতিয়ালৈকে দেখা হোৱা নাই। আৰু ইতিমধ্যে মেয়ৰগৰাকীয়ে উল্লেখ কৰিছে যে ট্ৰেফিক জামত বৰ্তমান আবদ্ধ হৈ আছে ছুপাৰ চাকাৰ, কিছু সময়ৰ পিছতে উপস্থিত হ'ব আৰু বৰ্তমান পানী সিঁচা মেচিনেৰে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে জি এম চিয়ে। কৃত্ৰিম বানৰ মাজতে গুৱাহাটী মহানগৰীত সঁচাকৈ ভয়ংকৰ ঘটনা। 8 মাইলৰ গাৰোবস্তিত শুই থকা অৱস্থাত আনহাতে পাহাৰৰ মাটি খহি মাতৃ পুত্ৰৰ কৰুণ মৃত্যু ঘটিল। 14 বছৰীয়া কন্যা সন্তানক মাটি খান্দি জীৱন্তে উদ্ধাৰ কৰিবলৈ কোনোমতে সক্ষম হ'ল দুৰ্ভগীয়া পিতৃয়ে। মহানগৰী এইবাৰ যেন মৃত্যু উপত্যকা। জ্যোতিনগৰত পাহাৰৰ ঢলে শিশুক উটুৱাই নিয়াৰ সময়তেই 8 মাইলত
পাহাড়ৰ মাটিয়ে হেঁচি কাঢ়ি নিলে মাতৃ পুত্ৰৰ প্ৰাণ। এফালে কৃত্ৰিম বান, আনফালে ভূমিস্খলন। নেৰানেপেৰা বৰষুণে ভয়ংকৰ বিপদ মাতিছে পাহাৰবাসীলৈ। কৃত্ৰিম বানৰ মাজতেই মহানগৰীত ভয়ংকৰ ঘটনা। মহানগৰীত ভূমিস্খলনত পুনৰ শোকাবহ মৃত্যুক সাৱতিলে দুজনে। শুই থকা অৱস্থাতেই পাহাৰৰ মাটি খহি হেঁচা মাৰি ধৰিলে ৰুমি দাস আৰু 5 বছৰীয়া পুত্ৰ চম্পক দাসক। এই করুণ ঘটনা সংঘটিত হৈছে 8 মাইলৰ গাৰু বস্তিত। মোবাইল বিচাৰি আছিলোঁ, মানে মোবাইলটো পালোঁ 6টা বাজিলে বুলি ক'লোঁ। কোৱাৰ লগে লগে মানে মাটিটো আহি কিনে বাজে আৰু মানে আৱাজ নাপালোঁ আৰু। বাকী আৰু হেৰি কৰিব নোৱাৰিলোঁ আৰু, কোনো ফালৰ পৰা একো কৰিব নোৱাৰে। ইমান মাটি আহিছে আৰু কেনেকৈ কি কৰিব অকলে। নিশা শুই থকা অৱস্থাতেই পাহাৰৰ মাটি খহি মাতৃ পুত্ৰৰ কৰুণ মৃত্যু হৈছে। কথম্পি প্ৰাণ ৰক্ষা পৰিল 14 বছৰীয়া কন্যা সন্তানৰ। কোনোমতে মাটি খান্দি পিতৃয়ে জীৱন্তে উদ্ধাৰ কৰিলে নিজ কন্যাক। খুৰাজনে আহি কিনে আকৌ কোদাল লৈ অহাৰ পিছত আকৌ আৰু খান্দা খুন্দা কৰিলোঁ। পিছত ছোৱালীজনী আৱাজ পালোঁ, আৱাজ পাই কিনে আকৌ আৰু সেনেকুৱা মাটি কাটি কিনে শালপতিও আহি পালে। শালপতিৰ লগত ছোৱালীটোক উঠালোঁ আকৌ ছোৱালীটো। নেৰানেপেৰা বৰষুণৰ ফলত পাহাৰৰ শিল মাটি খহি এইদৰে এতিয়া ভয়ংকৰ বিপদ সংঘটিত হৈছে ঠায়ে ঠায়ে। যোৰাবাটৰ পৰা মৌচুম বৈশ্যৰ ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। প্ৰাইম টাইম এইখিনি মুহূৰ্তৰ ব্ৰেকিং নিউজ। কৃত্ৰিম বানৰ বাবে বন্ধ মহানগৰীৰ ৰাজগড় ৰোড, প্ৰশাসনে বন্ধ কৰি দিছে ভঙাগড় ৰাজগড় ৰোড। কৃত্ৰিম বানপানী যাৰ ফলত বৰ্তমান মহানগৰীৰ ৰাজগড় ৰোড বন্ধ কৰি দিয়া হৈছে। প্ৰশাসনে বৰ্তমান বন্ধ কৰিছে ভঙাগড় ৰাজগড় ৰোড যাতে কোনো ধৰণৰ অঘটন সংঘটিত নহয়। কালিৰ দিনটো যেনেধৰণে জ্যোতিনগৰ যি ঘটনা সংঘটিত হ'ল, য'ত এতিয়া 8 বছৰীয়া কণমানি শিশু নলাত উন্মুক্ত নলাত পৰি এতিয়াও নিৰুদ্দেশ হৈ আছে, শিশুটি উদ্ধাৰ কৰিব পৰা হোৱা নাই, সেই সময়ছোৱাতে প্ৰশাসনে আন এক নিৰ্দেশনা জাৰি কৰিছে কৃত্ৰিম বানৰ বাবে আৰু যাতে অঘটন নহয় গুৱাহাটী মহানগৰীত, তাৰ বাবে ৰাজগড় ৰোড বৰ্তমান বন্ধ কৰি দিয়া হৈছে। প্ৰশাসনে ভঙাগড় ৰাজগড় ৰোড বৰ্তমান বন্ধ ৰাখিছে। ডিব্ৰুগড়ৰ কৃত্ৰিম বান সমস্যাৰ বুজ ল'বলৈ ডিব্ৰুগড়ত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা একাঁঠু পানীত খোজকাঢ়ি পৰিদৰ্শন কৰিলে ডিব্ৰুগড় চহৰৰ মাজেৰে যোৱা নলা। ইফালে কৃত্ৰিম বান পৰিদৰ্শন কৰি বেদখলক লৈ সৰব হৈ পৰিল মুখ্যমন্ত্ৰীগৰাকী। নলাৰ ওপৰতে অবৈধভাৱে নিৰ্মাণ কৰিছে পকী ঘৰ, বেদখলকাৰীৰ বিৰুদ্ধে নীৰৱ ডিব্ৰুগড় প্ৰশাসন। বিগত 9 দিনেই শুকুৱা নাই ডিব্ৰুগড় চহৰৰ বান। অথাই সাগৰত ডিব্ৰুগড়বাসী। ডিব্ৰুগড়ৰ কৃত্ৰিম বান সমস্যাৰ বুজ ল'বলৈ শুকুৰবাৰে ডিব্ৰুগড়ত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। একাঁঠু পানীত খোজকাঢ়ি মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰিলে ডিব্ৰুগড় চহৰৰ HS ৰোডৰ মাজেৰে পাৰ হৈ যোৱা নলা। ডিব্ৰুগড় চহৰৰ পানী ওলাই যোৱাৰ অন্যতম নলাটো বৰ্তমান বেদখলকাৰীৰ কবলত পৰিছে। চহৰখনৰ মাজেৰে পাৰ হৈ যোৱা নলাটো বহু ঠাইত বেদখলকাৰীৰ কবলত পৰি সংকুচিত হৈ পৰিছে, যাৰ বাবে পানী নিষ্কাশনৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি হৈছে। নলাৰ ওপৰতে একাংশ লোকে নিৰ্মাণ কৰিছে পকী ঘৰ। নলাটো পৰিদৰ্শন কৰি এই মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। আমাৰ নলাটো শেষত গৈ সৰু হৈ গৈছে আৰু নলাটোৰ দুইফালে এসময়ত এইটো 10 ফুট ডাঙৰ নলা আছিল, এতিয়া নলাটো সৰু হৈ গ'ল, দুইফালে বিল্ডিং বনি গ'ল। ৰাজনীতি কৰা মানুহ হিচাপে যে একেবাৰে ঘৰ তৰ ভাঙি ড্ৰেইন চাফা কৰি দিয়ক তেনেকুৱা এটা সিদ্ধান্ত ল'ব সাহসো নাথাকে, গতিকে তেনেকুৱা জটিল সমস্যা কিছুমান হয়। বেদখলৰ বাবে নলাটোৰ এই অংশৰ বাবেই মহানগৰৰ বজাৰ অঞ্চলত
কৃত্রিম বানর প্রকোপ বৃদ্ধি পাইছে। মুখ্যমন্ত্রী গৰাকীক কাহতে পাই সকলোৱে জনালে উজৰ আপত্তি। আনহাতে পরিস্থিতির বুঝ লৈ পানী নিষ্কাশনের বাবে মুখ্যমন্ত্রীয়ে যাবতীয় ব্যবস্থা লওয়ার নির্দেশ দিলে সংশ্লিষ্ট বিভাগক, লগতে নলাটো আবর্জনা মুক্ত করে রখার নির্দেশ দিয়ে মুখ্যমন্ত্রীগৰাকীয়ে। রাইজে কৈছে যে অকণমান যদি আমি ড্রেইনটো ভাল মেশিন আনি পুরা ক্লিন করে দিব পাৰো তেতিয়া পানিটো পার হৈ যাব। এইকাৰণে মই ভাবো যে আৰু এদিন দুদিনৰ এটা কষ্ট থাকিব, কিন্তু ড্রেইনটো সাফা করার কারণে যি ইকুইপমেন্ট আনি কৰিব পাৰি মই চেষ্টা কৰিম। উল্লেখযোগ্য যে প্রশাসনে আজিলৈকে বেদখলকারীক উচ্ছেদ করার সলনি কিয় নীরব ভূমিকা ললে সেয়াহে রহস্যজনক। ডিব্রুগড়ৰ পৰা জেসিম আহমেদৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। বানক লৈ আৰম্ভ হৈছে ৰাজনীতি। মাজুলীৰ বান পৰিদৰ্শন কৰিছে ইজনৰ পিছত সিজনকৈ নাথাই আহিছে মন্ত্ৰী, ৰৈ ৰোৱা যোৱা নাই মুখ্যমন্ত্ৰীও। মুখ্যমন্ত্ৰীৰ পিছতে মাজুলীৰ বান চালে সাংসদ গৌৰৱ গগৈ। এই ওয়াটার রিসোর্স বিভাগ বিজেপি সরকার কারণ একটা এটিএম এইবিলাক আমি বনুয়া দিনের মথা নিজের দেউতাকক নিজে গালি পারে মই কি গোটেই রাজনীতিটোই হৈছে হিন্দু মুসলমান তেওঁলোকে ভাবিছে জাত পাত ধর্ম ভাষা কথা কৈ সময়খিনি পার কৰি দিব। বিষয়াসকলক জনসাধারণের স্বার্থত রাখতে হয়। বানপানীক লৈ বাকযুদ্ধ, যিকেটা মথাউৰি ভাঙিছে তাত আমি হাত লগোৱা মথাউৰি নহয়। আজি আপোনালোকে দেখিছে যে য'ত চিঙিছে তাত কাম হোৱা নাছিলে। বানক লৈ ৰাজনীতি, 29খন জিলাৰ 22 লাখৰো অধিক লোকে ককবকাই আছে প্ৰলয়ংকাৰী বানত। চকু পানীৰে বাট নেদেখা হৈছে বান পীড়িত লোকে। কিন্তু ইমানৰ পিছতো নেতা মন্ত্ৰী যেন ৰাজনৈতিক যুঁজৰ পৰা আহৰি নাই। বিভীষিকাময় বানত ৰাজ্যৰ বহু ঠাইত মথাউৰি চিঙিছে। মাজুলী, গোলাঘাটৰ লগতে কলিয়াবৰৰ হাতীমৰা মথাউৰি চিঙিও বানৰ সৃষ্টি হৈছে। মথাউৰি চিঙাৰ কাৰণে ৰাজ্য চৰকাৰক সমালোচনা কৰিছে যোৰহাটৰ কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ। জলসম্পদ বিভাগৰ গাফিলতিৰ বাবে মাজুলীত মথাউৰি ভাঙিল বুলি অভিযোগ সাংসদ গৌৰৱ গগৈ। জলসম্পদ বিভাগটোক এটিএম মেচিন বুলিও কটাক্ষ কৰিলে গৌৰৱে, যে এই ৱাটাৰ ৰিসোর্স বিভাগ এতিয়া মানে অসমৰ বিজেপি চৰকাৰ কাৰণ এটা এটিএম। এটিএমৰ পৰা যেনেকৈ আমি পইচা ওলাওঁ তেনেদৰে বৰ্তমানৰ অসমৰ বিজেপি চৰকাৰ ৱাটাৰ ৰিসোর্স বিভাগৰ জৰিয়তে কণ্ট্ৰেক্টৰৰ লগত তেওঁলোকে এটা গোপন চুক্তি কৰি তেওঁলোকে পইচাহে ল'বলৈ বিচাৰিছে। গৌৰৱৰ সমালোচনাত মুখ্যমন্ত্ৰীৰ উত্তৰ, যিবিলাক মথাউৰি ভাঙিছে সেইবিলাক আমি বনোৱা দিনৰ মথাউৰিও নহয়, গতিকে ইনডাইৰেক্টলি যদি নিজৰ দেউতাকক নিজে গালি পাৰে মই কি কৰিম, সেইটোতো আৰু মোৰ হাতত কোনো উপায় নাই। যদি মই মোৰ দেউতাক গালি পাৰোঁ, যিকেইটা মথাউৰি বনি আছে, যিকেইটা মথাউৰি ভাঙিছে তাত আমি হাত লগোৱা মথাউৰি নহয়। মুখ্যমন্ত্ৰীৰ পিতৃ তৰুণ গগৈক টানি আনি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়াত গৌৰৱ গগৈয়ো দিলে উত্তৰ,
যোরহাটর নির্বাচনী ফলাফলের পর মুখ্যমন্ত্রী একু শিক্ষা নললে। লগতে যোরহাটত বিজেপি হারিলে রাজনীতি এরিম বলে ঘোষণা করা জলসম্পদ মন্ত্রী পীয়ূষ হাজরিকাকু মন্ত্রীপদ এরিব নালাগে বলে দোহারি গৌরব গগৈ করলে কটাক্ষ। যে মুখ্যমন্ত্রী মহোদয় পি ডব্লিউ ডি বিভাগ জড়িয়ে ফ্লাইওভার বনাতক পি ডব্লিউ ডি বিভাগ তো কাবাক বেলেগক দিয়ক আর নিজে জলসম্পদ বিভাগের দায়িত্ব লোক। মুখ্যমন্ত্রী গৌরব গগৈ আহ্বান, মুখ্যমন্ত্রীয়ে লোক জলসম্পদ বিভাগের দায়িত্ব। ইয়ার পূর্বে যিজন জলসম্পদ বিভাগের মন্ত্রী আসে কেশবমন্ত ডাঙরিয়া, তেখেতরতো নিজের সমষ্টির অবস্থা নাই, জখলাবন্দার অবস্থা নাই, হাতিমুরিয়া বান্ধ মথাড়িটো কোনে বনাইছে আমি সকলে জানো। ইপিনে ভূপেন বরাক এজাৰু দিলে কাজিরঙার বিজেপি সাংসদ কামাখ্যা প্রসাদ টাসাই। বানপানীর সময়ত অন্তত রাজনীতি নকরিবলে টাসাই সকিয়াই দিলে প্রদেশ কংগ্রেসের সভাপতি ভূপেন কুমার বরাক। আশ্রয় শিবির সমূহ আর বানাক্রান্ত অঞ্চল পর্যাপ্ত সাহায্য পাওয়া নাই বলে অভিযোগ করেছিল ভূপেন বরাই। ডাবল ইঞ্জিনের সরকারে ডাবল সাহায্য দিব লাগে বলে ভূপেন বরাই করেছিল মন্তব্য। বরার মন্তব্য জাঙুর খাই উঠে বিজেপি সাংসদ টাসা। টাসার দাবি সকল বর্ণাঢ্য সাহায্য পাইছে। রাইজক মই খুদিছিল, রাইজে কৈছে এদিনের সাহায্য পাইছে, গতি বিস্তীর্ণ অঞ্চলটা এটা যত পানির ডুবি আছে। ভূপেন বরার উপর মানহানি কেস দিব, ভূপেন বরার ক্রিমিনাল কেস ফাইল করব। ভূপেন বরায় উপরতে কথা কইলে নহব নয়, এজন রেসপন্সিবল লিডারে তেনেকে কথা কব নালাগে। ভূপেন বরা কিবা কথা সকল সময়তে ভাষণ দিয়ার প্রবণতা এড়িব লাগে। সাহায্য 100% পাইছে, মই বিভিন্ন শিবিরত পাইছো, ইয়াতো যদি সুধে সাহায্য পাইছে, খোৱা ব্যবস্থা পাইছে, সকল সময়তে কটুয়া কথা কই থাকিব নালাগে বলে ভূপেন বরা সমালোচনা করে টাসাই কয় যে কংগ্রেসের দিনতেই শিবিরে শিবিরে দুর্নীতি হয়েছিল বান সাহায্যর নামত। ইফালে সাম্প্রতিক বান পরিস্থিতিক লৈ ক্ষোভ প্রকাশ করেছে পৃথিবী মাঝিও। পৃথিবী মাঝির মন্তব্য যে অকলে হিমন্ত বিশ্ব শর্মাক ভূপেন বরাই রোধ করব নোৱাৰিব। হিমন্ত বিশ্ব শর্মাক রোধ করবর বাবে সকলো কংগ্রেস কর্মী একেলগে কাম করব লাগিব। আর লগতে তেও গৌরব গগৈকো মুখ্যমন্ত্রী হিসাবে বিচারু বলেও উল্লেখ করে। অকল ভূপেন বরা অকলে তো নোৱাৰে, সভাপতি হিসাবে ডাইরেকশনে দিলে কামে করব, কাম কি কংগ্রেস কর্মীবিলাকে করব। এতিয়া বিজেপি সরকার আহিছে, বিজেপি সরকার বোলে শক্তিশালী বলে কলে, যদি কর্মীবিলাক শক্তিশালী হয় তেতিয়াহলে নেতাজন শক্তি হব। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, বোকাখাটৰ পৰা ধ্ৰুৱজ্যোতি ৰাজখোৱা, ডিব্ৰুগড়ৰ পৰা জেচিম আহমেদৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।